রাজ্যৰ ভিতৰতে বিজ্ঞান শাখাত অষ্টম স্থান লাভ কৰিলে গৌৰাংগই। যোৰহাটৰ ইতিহাসৰ পটভূমি চিলিকা বালিগাঁৱৰ সন্তানটিয়ে আজি ৰাজ্যৰ লগতে সমগ্ৰ যোৰহাট জিলালৈ সুখৰ বন্যা বয় আনিলে। ষ্টেণ্ড কৰিবলৈ পঢ়াৰ পৰিৱৰ্তে বিজ্ঞানৰ প্ৰতি আকৰ্ষিত হৈ প্ৰকৃতি জগতখনক অধ্যয়ন কৰিব বিচাৰিছিল কীৰ্তিমানে, যাৰ পৰিপ্ৰেক্ষিতত আজি ৰাজ্যৰ ভিতৰতে উজ্বলি পৰিল বিজ্ঞান ভাল পোৱা ল'ৰাটো। আপুনি সংযুক্ত হৈছে আসাম ফ্লাশ ডিস্কভাৰ ডিভাইনত ৰিয়াৰ সৈতে। শৈক্ষিক আৰু সাংস্কৃতিক নগৰী এটা অতি নাম জ্বলা অঞ্চল হৈছে বালিগাঁও। সেই অঞ্চলৰ প্ৰায় এজন সুযোগ্য সন্তানে আজি ৰাজ্যৰ ভিতৰতে উচ্চতৰ মাধ্যমিকৰ অষ্টম স্থান বিজ্ঞান শাখাত দখল কৰিবলৈ সক্ষম হৈছে। আমি সংযুক্ত হ'ম কীৰ্তিমানৰ লগত। সত্যঘোষিত আজি উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত ৰাজ্যৰ ভিতৰতে অষ্ট স্থান অধিকাৰ কৰা এয়া যোৰহাটৰ গৌৰৱ গৌৰাংগ ভূঞা। আমি দৰ্শকৰ আগত চিনাকি কৰি দিছোঁ। গৌৰাংগ, কেনেকুৱা অনুভৱ সফলতাৰ সেই হাঁহি মাৰি আজি কিমান সুখী? হয়, খুবেই ভাল লাগিছে। মই ভবা নাছিলোঁ পজিশ্যন এটা পাম বুলি, ভাল পাৰ্চেণ্টেজ আহিব বুলি গম পাইছিলোঁ, খালি পজিশ্যন পাম বুলি ভবা নাছিলোঁ। পাই পেলাই খুব ভাল লাগিছে আজি। গৌৰাংগ, বালিগাঁৱৰ গৌৰৱ তুমি, যি ৰাজ্যৰ ভিতৰতে আজি 8 নম্বৰত উজ্বলিবলৈ সক্ষম হৈছা নিজৰ অধ্যৱসায়ৰ ফলত, যাক লৈ আমি সঁচাকৈ খুব আজি সুখী অনুভৱ কৰিছোঁ। কিহে বিজ্ঞানৰ প্ৰতি আকৰ্ষিত কৰিলে, বিজ্ঞান কিয় বাছি লোৱা হৈছিলে? যেতিয়া মই বস্তুবোৰ দেখিছিলোঁ, মানে কেলেই হৈছে বা কি কাৰণত হৈছিলে জানিবলৈ মন আছিলে, আৰু সেইকাৰণে মই বিজ্ঞানত লৈছিলোঁ। আৰু মই তেতিয়া আগৰ পৰাই মানে মেডিকেল যাম বুলি ভাবি আছোঁ, মেডিকেল লাইনটোত, গতিকে সেইটো কাৰণে মই ছায়েন্স ষ্ট্ৰীমটো চুজ কৰিছিলোঁ। মিডিয়াম কি আছিলে তোমাৰ? মোৰ মিডিয়ামটো ইংলিছ আছিলে, স্কুলতো আছিলে, এতিয়াও ইংলিছে হয়। অনাগত সময়ত লক্ষ্য কি আছে? লক্ষ্য মই মেডিকেলত এজন সু চিকিৎসক হ'ম বুলি ভাবিছোঁ, তাৰ কাৰণে মই নীটৰ প্ৰিপেৰেশ্যন কৰি আছোঁ, আৰু লগতে ইঞ্জিনিয়াৰিঙো দিছোঁ এক্সাম, খালি মেইন মোৰ মেডিকেল হয়। আমি গৌৰাংগৰ পৰা এতিয়া জানিবলৈ চেষ্টা কৰিম, বিজ্ঞান শাখাত আজি যি তোমাৰ সফলতা, সেই সফলতাৰ বাবে অধ্যয়ন কৰা হৈছিলে নে বিজ্ঞানক ভাল পোৱাৰ বাবে পঢ়া হৈছিলে? মই এনেকৈ পজিশ্যন পাম বুলি পঢ়া নাছিলোঁ, মানে বস্তুটো জানি ল'বলৈ শিকি ল'বলৈ মই সেইটো বুলিয়ে পঢ়িছিলোঁ, আৰু পজিশ্যনটো পাই গ'লোঁ, লাভটোও ভাল আছিলে, আৰু লগৰ চবৰে সহায় আৰু কষ্টও কৰিছিলোঁ, সেইকাৰণে পজিশ্যন ভাল লাগিছে পাই পেলাই। আমি এতিয়া জানিবলৈ চেষ্টা কৰিম উঠি অহা প্ৰজন্মক তুমি কি বোলে কিদৰে তুমি উৎসাহিত কৰিবা, যে এনেকুৱা এটা ৰিজাল্ট তোমাৰ দৰে যদি এটা ৰিজাল্ট কৰিবলৈ হয় তেওঁলোকে কেনেকুৱা ধৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব? মই ভাবোঁ যদি ডেইলি যোনটো কলেজত পঢ়াইছে বা কোচিঙত যি কৰাইছে সেইটো ভাবিলে, যদি ঘৰত যদি সদায় যদি 3 ঘণ্টামান পঢ়া হয় তেন্তে ভাবোঁ পৰীক্ষাৰ সময়ত বৰ এটা প্ৰেছাৰ নপৰে আৰু নিজে নিজে ভাল ৰিজাল্ট আহিব বুলি মই ভাবোঁ। এনেকুৱা কিবা কথা আছে নেকি পৰীক্ষাৰ সময়ত এনি টাইম পঢ়ি থাকিব লাগিব ষ্টেণ্ড কৰিবলৈ হ'লে, তেনেকুৱা কিবা কথা আছে নেকি? মইতো এনি টাইম পঢ়া নাছিলোঁ, মই মোবাইলো চলাইছিলোঁ মাজত বহুত দেৰি, প্ৰায় প্ৰতিদিনে 2 ঘণ্টামান মোবাইলতে যায়, গতিকে মই তেনেকৈ নাভাবোঁ যে মোবাইল চলালে পৰীক্ষাটো বেয়া হ'ব, তেনেকুৱা নহয়। যদি পঢ়াটো ছেপাৰেটকৈ মোবাইলটো ছেপাৰেটকৈ ৰাখিব পাৰে তেন্তে ভাবোঁ আপোনাৰ ৰিজাল্ট ভাল আহিব। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে গৌৰাংগ ভূঞাই কিয় আচলতে ৰাজ্যৰ ভিতৰতে অষ্টম স্থান লাভ কৰিবলৈ সক্ষম হৈছে। তেওঁৰ যি চিন্তাধাৰা, তেওঁৰ যি মানসিকতা, সেয়া সঁচাকৈ বিশেষ আৰু ব্যতিক্ৰম। সঁচাকৈ যি ক্ষেত্ৰত বহুজনে আচলতে আমাক সমালোচনা কৰে যে মোবাইলে ছাত্ৰ ছাত্ৰীৰ জীৱন ধ্বংস কৰিছে বা আমাৰ বিজ্ঞানৰ আমাৰ যিখিনি প্ৰযুক্তিবিদ্যা তাক লৈ দোষাৰোপ কৰে বহুতে, কিন্তু তাক যদি আপুনি ইতিবাচক দিশটো বিচাৰি চাব জানে, তাক যদি আপুনি সদব্যৱহাৰ কৰিব জানে, তেন্তে নিশ্চয়কৈ সি আমাৰ কেতিয়াও হেঙাৰ হ'ব নোৱাৰে। আৰু আজি পৰীক্ষাৰ আজি যি সফলতা, সঁচাকৈ আমি গৌৰাংগৰ দৰে এজন প্ৰজন্মক লৈ, এজন ছাত্ৰক লৈ পেলাই আমি বহুত আশা কৰোঁ অনাগত সময়ছোৱাত তাৰ উত্তৰ উন্নতি কামনা হওক, এয়াই আমাৰ একান্ত কামনা। সন্তানৰ সফলতাই পিতৃ মাতৃৰ প্ৰকৃত সুখ। মাক দেউতাকে মাথো যোগাৰ দিব পাৰে সন্তানক প্ৰয়োজনীয় সকলো, বিনিময়ত মাক দেউতাকক কিদৰে সুখী কৰিব লাগে সেয়া ভালদৰে বুজে গৌৰাংগৰ দৰে বুজনশীল দায়িত্বশীল সন্তানে। নিজৰ অধ্যয়নক লৈ যথেষ্ট ছিৰিয়াছ তেওঁ, নিয়মিতভাৱে ভালদৰে পঢ়িলে এনেকুৱা সফলতা অনিবাৰ্য বুলিও তেওঁ প্ৰকাশ কৰে। নিজৰ ভৱিষ্যতক লৈ যথেষ্ট সচেতন ছাত্ৰজনৰ লক্ষ্য দুচকুত স্পষ্টভাৱে ফুটি উঠিছে। কোৱা হয় ঘৰখন শিক্ষাৰ কঠীয়াতলী, আৰু এজন ছাত্ৰই যেতিয়া ভাল ফলাফল দেখুৱায় তেতিয়া ঘৰখনৰ যি ত্যাগ কষ্ট থাকে সেয়া ভাষাৰে ব্যক্ত কৰাটো সম্ভৱ নহয়। আমাৰ গৌৰাংগৰ পিতৃ মাতৃ আমাৰ লগত সংযুক্ত হৈছে, আমি দেখুৱাবলৈ পাই যথেষ্ট সৌভাগ্য অনুভৱ কৰিছোঁ। আপোনালোকৰ কষ্ট গৌৰাংগৰ ওপৰত যথেষ্টখিনি আছে সেয়া আমি ইতিমধ্যে জানিব পাৰিছোঁ। কেনেদৰে ইয়াক আপোনালোকে চোৱা চিতা কৰিছিলে, কেনেকুৱা এই ৰিজাল্টত আজি কেনেকুৱা অনুভৱ? মানে কি ক'ম, গৌৰাংগৰ কাৰণে আমি বৰ বিশেষ এটা কষ্ট কৰিবলগীয়া হোৱা নাছিলে, সি সৰুৰ পৰা যথেষ্ট চোকা আছিলে আৰু সি তাৰ গোটেই মানে পঢ়াখিনি সি থৰো পঢ়িছিলে,
সি ক্লাছ নাৰ্চাৰীৰ পৰা মানে স্কুলত যিখিনি পঢ়াই সেইখিনিকে আহি ঘৰত সি মানে ৰিভাইজ কৰে আৰু সেইকাৰণে তাৰ পৰীক্ষা সময়টো এনেকুৱা হয় সি মানে একো মানে পৰীক্ষা বুলি তাৰ তাৰমানে হেৰি নাথাকে তাৰমানে আমাৰো এনেকুৱা হয় পৰীক্ষা বুলি একো নতুন মানে কিবা বিৰাট ছিৰিয়াছ বা কিবা তেনেকুৱা এটা নাই আৰু একদম মানে এজ ইউজুৱেল মানে নৰ্মেল আৰু নৰ্মেল মানে যেনেকৈ স্কুললৈ যায় তেনেকৈ সি স্কুলত পঢ়ি পেলাই স্কুললৈ গুচি যায় আৰু তেনেকৈ ঠিক তেনেকৈ মেট্ৰিক পৰীক্ষাটো তেনেকৈ দিলে খালি এতিয়া হাই ছেকেণ্ডেৰী পৰীক্ষাটো দিওঁতে সি অকণমান বেছিকৈ পঢ়িছিলে মানে তাৰপিছত পঢ়িছিলে মইতো ঘৰত নাথাকোঁ মই অফিচত যাওঁ দেউতাকো নাথাকে তাৰপৰা তাক মানে সি কৈ থৈ যাওঁ আৰু তুমি পঢ়িবা তাৰপৰা আৰু এইখিনি খাই ল'বা এনেকৈ টেবুলত উলিয়াই থৈ যাওঁ তাৰপৰা সি নিজেই খাই মেলি পঢ়ে আৰু তাৰ ভিতৰতে সি মোবাইলো খেলে কেতিয়াবা মই ফোন কৰোঁ কি কৰি আছা যে মই পঢ়িছোঁ মা কেতিয়াবা মই খেলি আছোঁ মা এনেকৈ কয় তাৰপৰা আমাৰ কিন্তু মোৰ মানে তাৰ ওপৰত বিশ্বাসটো আছিলে যে সি খেলিলেও তাৰমানে তাৰ পঢ়াখিনি সি কমপ্লিট কৰিবই আৰু সেইকাৰণে তাক মোবাইল চোৱাৰ কাৰণেও একো কোৱা নাছিলোঁ খুব বেছি নুচুৱে অকণমান চুৱে আৰু পঢ়া শেষ হ'লে তাৰমানে আধা ঘণ্টা চাই পেলাই তাৰপিছত সি পঢ়ে তেনেকুৱা সেইকাৰণে ভাল লাগিছে আৰু আৰু মানে কি সন্তানৰ যেতিয়া সন্তানে সফলতা লাভ কৰে তেতিয়া মাক দেউতাকৰ জীৱনটো ধন্য হয় আজি আমাৰ জীৱনটো অকণমান ধন্য হৈছে সেইকাৰণে ভাল লাগিছে আৰু বাকী সকলোৰে আশীৰ্বাদখিনি আছে আৰু পিতৃ মাতৃয়ে তেওঁলোকক যোগাৰ দিব পাৰিব তেওঁলোকক চোৱা চিতা কৰিব পাৰিব কিন্তু কেনেকৈ তেওঁলোকে সেই পিতৃ মাতৃক সেই দুখ কষ্টখিনি বুজি তেওঁলোকে সুখ দিব সেয়া সম্পূৰ্ণ সন্তানৰ ওপৰত নিৰ্ভৰ কৰিব আমি ভাবোঁ আমাৰ পিতৃ আছে গৌৰাংগৰ আমি তেওঁলোকৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিছোঁ বালিগাঁৱৰ ভূঞা বংশৰ বুলি ক'লে যথেষ্ট জনাজাত সকলে জানে বালিগাঁও অঞ্চলৰ নাম থকা এটা অঞ্চল আৰু সেই অঞ্চলৰ পৰাই আপোনাৰ পুত্ৰই আজি এটা অসমৰ ভিতৰতে বিজ্ঞান শাখাত অষ্টম স্থান লাভ কৰিবলৈ সক্ষম হ'ল এই আমাৰ গৌৰৱ বালিগাঁৱৰ কি ক'ব এইখন ৰূপত ভাল পাওঁ একদম পূৰা ভাল পাইছোঁ সকলোৱে ভাল পাইছে মোৰ অঞ্চলৰ গাঁৱৰ মানুহেও ভাল পাইছে এইটো সফলতাৰ প্ৰথম খোজ বুলি মই ভাবোঁ আৰু কেইবাটাও খোজ আছে ভাল ভালকৈ দিবলৈ গতিকে সেইকেইটা দি সফল হ'ব বুলি ভাবিছোঁ সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ হয় সকলোৱে আশীৰ্বাদ কৰিব আৰু যাতে গৌৰাংগ এয়া আৰম্ভণি হওক অনাগত সময়ছোৱাত তাক লৈ আমি বহুতো আশাবাদী ভাল ফলাফলেৰে অসমৰ নাম বাহিৰতো সি উজ্জ্বল কৰক প্ৰিয় দৰ্শক গৌৰাংগৰ আজি যি সফলতা সেই সফলতাৰ আঁৰত এজন ব্যক্তি ওতঃপ্ৰোতভাৱে জড়িত আমি চিনাকি কৰি দিবলৈ পাই যথেষ্ট সক্ষম হৈছোঁ এয়া হৈছে জগন্নাথ বৰা মহাবিদ্যালয় বায়'টেকনলজিত তেওঁ কৰ্মৰত এয়া সৌৰভ দা আমি হয় ডক্টৰ সৌৰভ কুমাৰ দাস আমি তেখেতক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ আপোনাৰ কষ্টৰ কথা সকলোৱে ইতিমধ্যে স্বীকাৰ কৰিছেই কিন্তু আপোনাৰ পৰা জানিবলৈ আমি চেষ্টা কৰিম কিদৰে তাক প্ৰস্তুত কৰা হৈছিলে আচলতে মই আৰু মোৰ আৰু চাৰিজন বন্ধু মিলি লকডাউনৰ সময়তে আমি এটা সপোন দেখিছিলোঁ আৰু আমি চেষ্টা কৰিছিলোঁ যে যিখিনি ছাত্ৰ ছাত্ৰীয়ে যোৰহাটত লকডাউনৰ কাৰণে প্ৰিপেৰেশ্যনৰ কাৰণে যিটো ধৰণৰ সুবিধা পাব লাগে সেই সুবিধা পোৱা নাছিলে তেওঁলোকৰ কাৰণে আমি কিবা এটা কৰিবলৈ চেষ্টা কৰিছিলোঁ যিটো কাৰণে আমি কি কৰিলোঁ অনলাইন ছিষ্টেমটোক অলপমান বেলেগ এটা লেভেললৈ নিবলৈ চেষ্টা কৰিলোঁ আমি সম্পূৰ্ণৰূপে অনলাইন কৰিবৰ কাৰণে ক্লাছবিলাক আমি ধৰক ডিজিটেল বোৰ্ডৰ পৰা আৰম্ভ কৰি গোটেই বস্তুখিনি আমি গোটাই ল'লোঁ লৈ এওঁলোকক আমি পালোঁ তেখেতসকলক আমি কোৱা মতে তেওঁলোকে পঢ়িবলৈ আৰম্ভ কৰিলে আৰু দেখিলোঁ যে অত্যন্ত কষ্ট কৰিব পৰা ল'ৰা যি কওঁ কথাখিনি শুনে আৰু আমি যিটো কথা কৈ আছিলোঁ যে সফলতা পাবৰ কাৰণে প্ৰথম কথাটো হৈছে কি যিখিনি NCERTৰ কিতাপত কথা আছে সেইখিনি সম্পূৰ্ণৰূপে বুজি উঠিব লাগিব প্ৰথমতে বুজি ল'ব লাগিব তাৰ পাছত পাৰফৰ্মেঞ্চ কৰিব লাগিব সেই কথাখিনি আমি কোৱা মতে তেওঁ কৰিবলৈ আৰম্ভ কৰিলে এখেত আৰু লগতে আমাৰ দেৱজ্ঞান তেওঁ আমাৰ এই ছাত্ৰ আছিলে দেৱজ্ঞানৰ ককায়েক যিজন ডক্টৰ এতিয়া বৰ্তমান তেওঁ মোৰ ওচৰতে পঢ়ি পেলাই মেডিকেল পাছ কৰিছিলে ইহঁতৰ এটা ইচ্ছা আছিলে যে মেডিকেল লাইনত যোৱাৰ গতিকে সেইকাৰণে মোৰ যিমানখিনি আজিলৈকে যোৱা 20-21 বছৰত যিমানখিনি এক্সপিৰিয়েঞ্চ হৈছিলে সেইখিনি এক্সপিৰিয়েঞ্চ লৈ মই তেখেতসকলক চেষ্টা কৰিছিলোঁ মই যেতিয়া তেতিয়াই হয়তো আমি আহি পাইছিলোঁ বাইদেউহঁতৰ ঘৰত তেওঁলোকে কেতিয়াও আমাক সেইটো লৈ পেলাই বেয়া পোৱা নাছিলে আমি ইয়াৰ কি ধৰণে আগবাঢ়িব লাগিব সেইমতে গাইডেঞ্চ দিছিলোঁ আৰু আটাইতকৈ ডাঙৰ কথা হ'ল কি আমাৰ মই নতুন মানে আমাৰ যুৱ প্ৰজন্মক এটা কথা ক'ব খোজোঁ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক যে অনলাইন ছিষ্টেমটো বেয়া অফলাইন ছিষ্টেমটো ভাল এনেকুৱা ধৰণৰ কোনো কথা নাই কাৰণ এওঁলোক এনেকুৱা কিছুমান ছাত্ৰ যি গোটেই দুবছৰ হয়তো আমাৰ লগত অনলাইন ছিষ্টেমৰ লগত জড়িত হৈ থাকিলে আমাৰ লগত যেতিয়া ডাউট ক্লিয়াৰিং কৰিবলগীয়া থাকে তেতিয়াহে আমাৰ ওচৰত অফলাইনত আমাৰ লগত এছ'চিয়েট হয় গতিকে কাৰোবাৰ যদি অধ্যৱসায় আছে নিজৰ যিটো এইম আছে নিজৰ যিটো ইচ্ছা আছে সেইটোৰ লগত যদি লাগি থাকিব পৰাৰ এটা স্পৃহা আছে তেতিয়াহ'লে যিকোনো ছিষ্টেমতে এজন ষ্টুডেণ্টে নিজৰ এইমটো পাব পাৰে
সঁচাকৈ এইটো এটা যথেষ্ট ভাল লগা এটা বিষয় যেতিয়া শিক্ষক শিক্ষয়িত্ৰীৰ মুখেৰে যেতিয়া ছাত্ৰ ছাত্ৰীৰ প্ৰশংসা শুনিবলৈ পোৱা যায় সন্মুখত, খুবেই এটা ভাল লগা বিষয়। আৰু এজন শিক্ষক বা শিক্ষয়িত্ৰীৰ কাৰণে সেয়াই আচলতে এটা ডাঙৰ সফলতা বুলি ক'ব লাগিব, যেতিয়া নিজৰ অধ্যৱসায় নিজৰ ত্যাগৰ ফলত যেতিয়া এজন ছাত্ৰক আগবঢ়াই দিয়া হয় আৰু এনেদৰে গগনচুম্বী যেতিয়া এটা সফলতাৰে শেষ হাঁহি মাৰিবলৈ সক্ষম হয়, এয়াই ডাঙৰ সক্ষমতা। আৰু আমি গৌৰাংগ ভূঞাক লৈ যথেষ্ট আশাবাদী, তেওঁ যথেষ্ট এটা অমায়িক ল'ৰা, যথেষ্ট ভদ্ৰ নম্ৰ, ইমান মেধা সম্পন্ন এজন ল'ৰা আৰু তেওঁ অনাগত সময়ছোৱাত অসমৰ হকে বহুতো কাম কৰিবলৈ দায়বদ্ধতাৰে আগবাঢ়িব বুলি আমি এয়া দৃঢ় বিশ্বাসেৰে ক'ব পাৰোঁ। অশেষ কষ্টৰ ফলত বিজ্ঞান শাখাত ৰাজ্যৰ ভিতৰতে অষ্টম স্থানত জিৰিকা ছাত্ৰজন নৱপ্ৰজন্মৰ বাবে আদৰ্শ। কিদৰে ভাল ফলাফল এটাৰ বাবে সুন্দৰকৈ নিজক প্ৰস্তুত কৰিছিল সেয়া তেওঁ ক'লে। অনাগত সময়ত গৌৰাংগ ভূঞাৰ এই সফলতা আকাশলংঘী হওক। আজি বালিগাঁৱৰ লগতে গৌৰাম্বাদীত সমগ্ৰ যোৰহাট তথা অসম আসাম ফ্লাশ ডিস্কভাৰ ডিভাইনৰ তৰফৰ পৰাও জনালোঁ কীৰ্তিমানলৈ অজস্ৰ শুভকামনা। আপুনি চাই আছে আসাম ফ্লাশ ডিস্কভাৰ ডিভাইন।